পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত কৰ্মৰত ঠিকাভিত্তিক কৰ্মচাৰীৰ প্ৰতি চৰকাৰৰ প্ৰতাৰণাৰ অভিযোগত লক্ষীমপুৰত আজিও অব্যাহত আছে কৰ্মবিৰতি। ৰাজ্যৰ বিভিন্ন প্ৰান্তত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত 2010 চনৰ পৰা কৰ্মৰত ঠিকাভিত্তিক কৰ্মচাৰীসকলে সমগ্ৰ ৰাজ্যৰ লগতে লক্ষীমপুৰত ঠিকাভিত্তিক কৰ্মচাৰীসকল কৰ্মবিৰতি অব্যাহত আছে। উল্লেখ্য যে এইসকল কৰ্মচাৰীয়ে ৰাজ্যিক কৰ্মচাৰী সমদৰমহা, চাকৰি নিশ্চিতকৰণ, চৰকাৰী অন্যান্য কৰ্মচাৰীৰ দৰে সা সুবিধা প্ৰদান, বছৰি দৰমহা বৃদ্ধিৰ দাবীৰে বহুদিনৰ পৰা চৰকাৰৰ ওচৰত দাবী জনাই আহিছিল যদিও এই পৰ্যন্ত কোনো সুদুত্তৰ নোপোৱাত আজিও লক্ষীমপুৰ জিলা পৰিষদ কাৰ্যালয়ৰ চৌহদত কৰ্মবিৰতি আৰু অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। অনতিপলমে এই ক্ষেত্ৰত চৰকাৰে পদক্ষেপ গ্ৰহণ নকৰিলে এই আন্দোলন অধিক শক্তিশালী হ'ব বুলি হুংকাৰ প্ৰদান কৰে প্ৰতিবাদীসকলে। লক্ষীমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসমাদিত্য।